খানাপাৰাত পতাকা উত্তোলন কৰি ৰাজ্যপাঠী সম্বোধন মুখ্যমন্ত্ৰীৰ তিনি বছৰৰ ভিতৰত বাল্য বিবাহ বন্ধ কৰাৰ পণ ৰাজ্য চৰকাৰৰ উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্মদিনত চৰকাৰী বন্ধ ঘোষণা এক ঘণ্টা জোৰা ভাষণত ৰাজ্য উন্নয়নৰ খতিয়ান দাঙি ধৰাৰ লগতে কেইবাটাও বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দেশৰ ৰাজধানী দিল্লীত গণৰাজ্য দিৱসৰ বৰ্ণাঢ্য আয়োজন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে উত্তোলন কৰে ৰাষ্ট্ৰীয় পতাকা অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে অংশ লয় ইজিপ্তৰ ৰাষ্ট্ৰপতি আব্দুল ফাতে এল চি চি বয়ন শিল্পী হেম বৰুৱা চুতীয়াকে ধৰি অসমৰ তিনিগৰাকীলৈ পদ্ম সন্মান মুঠ 106গৰাকীলৈ দেশৰ সৰ্বোচ্চ অসামৰিক বঁটা মুলায়ম সিং যাদৱলৈ মৰণোত্তৰভাৱে পদ্মভূষণ বঁটা 10জনলৈ আগবঢ়োৱা হৈছে পদ্মভূষণ মৰিয়নীত পুনৰ ৰেলৰ খুন্দাত বন্য হস্তী মৃত্যু নিশা নামনি মোৱা কামৰূপ এক্সপ্ৰেছৰ খুন্দাত মৃত্যু এটা হাতী ৰেলপথ অতিক্ৰম কৰাৰ সময়তে শোকাবহ দুৰ্ঘটনাটো ৰেলৰ খুন্দাত আন কেইবাটাও হাতী আঘাতপ্ৰাপ্ত হোৱাৰ আশংকা আজিৰে পৰা কংগ্ৰেছৰ হাত চে হাত জোৰ কাৰ্যসূচী ৰাজীৱ ভৱনৰ পৰা গণেশ গুৰিলৈ হাত চে হাত জোৰ যাত্ৰা পদপথৰ লোকৰ পৰা আৰম্ভ কৰি চিটি বাছৰ যাত্ৰীক প্লে কাৰ্ড প্ৰদান সভাপতি ভূপেন বৰা আজি বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী সৰস্বতী পূজা ৰাজ্যজুৰি সৰস্বতী পূজাৰ উৎসাহ বাগ দেৱীৰ মন্ত্ৰ উচ্চাৰণে মুখৰ প্ৰতিখন শিক্ষানুষ্ঠান সৰস্বতী পূজাক লৈ ছাত্ৰ ছাত্ৰীৰ মাজত উখল মাখল পৰিৱেশ News headlines, Agbor Haise. Vimal.